হেল্ল' এভরিওয়ান, আসামিস মার্ডাৰ ডায়েরি পুনৰ এটা নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টিৰ আৰম্ভণিতে আপোনালোকক দেখুৱাই ল'ব খুজিছোঁ, এয়া দেখিছে আচলতে কোনোমতেহে বাচিলোঁ, মানে ভাগ্য ভাল আছিলে চাগে, নহ'লে মোৰ মানে কালি যি অৱস্থা হৈছিলে নহয়। মানে কালি কি হ'ল, স্কুলত গ'লোঁ, স্কুলৰ পৰা আমাৰ ক্লাষ্টাৰ মিটিং আছিলে, মাহত ক্লাষ্টাৰ মিটিং হয় আৰু সেয়া ক্লাষ্টাৰ মিটিঙত প্ৰায় তিনিটামান বাজি গ'ল। তাৰপিছত আহি আছোঁ স্কুলৰ পৰা, আহি থাকোঁতে এয়া এক্সিডেণ্ট হৈছে। মই আপোনালোকক জনাই আছোঁ কেনেকৈ হ'ল কি হ'ল। যেতিয়া আহি আছোঁ মই, সেইখিনি মানে একেবাৰে পথাৰ এৰিয়া আৰু মানুহ ঘৰ চৰ নাই, চাৰিও দুয়ো চাইডে পথাৰ আৰু ৰাস্তা, পুৰা খালী ৰাস্তা, গৰু চৰু থাকে। মই আহি আছোঁ তাৰপিছত গৰু পোৱালি এটা দামুৰী, বেছিদিন হোৱা নাই চাগে, এই 10-15 দিন হোৱা দামুৰীবিলাক যে বিৰাট জঁপিয়াই ফুৰে, দৌৰি ফুৰে, তেনেকুৱা দামুৰী পোৱালি এটা, বগা, একেবাৰে বগা, ধুনীয়া কিন্তু গৰু পোৱালিটো। আহি কেনেকৈ জানো মোক খুন্দিয়াই দিলে, লগালগ মোৰ স্কুটিত আহি, মানে গৰু পোৱালি ইমান স্পীডত দৌৰি আহি মোৰ স্কুটিখনত খুন্দিয়াই আকৌ দৌৰি পলালে। মই বহুত স্পীডত নাছিলোঁ সেইখিনি সময়ত, যদি বহুত স্পীডত থাকিলোঁ হয় গৰু পোৱালিটো মৰিলোঁ হয়, নহ'লে মোৰ মানে অৱস্থা বেয়া হৈ গ'লোঁ হয়, মই চিটিকি ক'ৰবাত পৰি গ'লোঁ হয়। তথাপিও মই পৰি গ'লোঁ, তাত পৰি গৈ আঁঠুত দুখ পালোঁ, ভৰিত দুখ পালোঁ, এয়া হাতত অকণমান বেছিকৈ আঁঠুত ছাল গৈছে, ভৰি আঙুলিত ছাল গৈছে, আৰু মানে কলাফুলটো যে ভৰিৰ সেইটোত থেতেলা খালোঁ। যেতিয়া মই পৰি গ'লোঁ, মোৰ ওপৰতে স্কুটিখন পৰি গ'ল, স্কুটিখন পৰি যোৱাৰ পিছত মোৰ মানে ভৰিখন স্কুটিৰ ভিতৰত সোমাই গ'ল, এতিয়া মই ভৰিখন উলিয়াব পৰা নাই। আৰু সেইখিনি সময়ছে দুপৰীয়া সময়, 3টামান বাজিছে, কোনো মানুহ নাই। ভাগ্য ভাল সেইখিনি সময়তে এজন মানে কলেজীয়া ল'ৰা, প্ৰায় হায়াৰ ছেকেণ্ডাৰী বা ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ পঢ়ি থকা তেনেকুৱা ল'ৰা এটা চাইকেল চলাই আহি আছিলে। সি তাক পোৱাৰ কাৰণেহে ভাগ্য, নহ'লে মই যে সেইখিনি সময় মোৰ ভৰিখন কেনেকৈ উলিয়ালোঁ হয় এতিয়াও মানে ভাবি ভয়ে লাগে। মই ইমান চিঞৰিছোঁ মানে মোৰ ভৰিখন, মই সেইখিনি সময় ভাবিলোঁ যে মোৰ ভৰিখন যেন ছিঙি গ'ল, আৰু ইমান ওজন স্কুটিখন মোৰ ভৰিৰ ওপৰত পৰি আছে, এখন ভৰিৰ ওপৰত। মই মানে সেইখিনি মই ভাবিলোঁ আৰু গ'ল আৰু মোৰ ভৰিখন। তাৰপিছত ল'ৰাটোৱে কিবাকৈ, ল'ৰাটোও বেছি ডাঙৰ নহয়তো, পটকৈ উঠাব পৰা নাই স্কুটিখন, তেওঁ কৈছে বাইদেউ আপুনি অকণমান মানে লাহে লাহে হেৰি মই উঠাই আছোঁ বুলি, তেনেকৈ স্কুটিখন উঠাই দিলে। স্কুটিখন উঠোৱাৰ পিছত মই থিয় হ'লোঁ, থিয় হ'ব পাৰিছোঁ। তাৰপিছত মই ভাবিছোঁ নাই, ভৰিখন ঠিকেই আছে। তাৰপিছত দেখিলোঁ ছাল গ'ল, তাৰপিছত মোৰ হেণ্ড গ্ল'ভছ পিন্ধি আছিলোঁ, হেণ্ড গ্ল'ভছ পূৰা ফাটি গৈছে, ফাটি এইবিলাক ছাল বকলা গৈছে। মেখেলা চাদৰ পিন্ধি গৈছিলোঁ যোৱাকালি, মেখেলাখন চিৰি গৈছে, মানে পকী ৰাস্তাটো মই পৰিলোঁ, পকী ৰাস্তা আৰু বুনৰ কাষত, মানে পুৰা মাজত। মই হেলমেট খুলি গ'ল, হেলমেটৰ গ্লাছটোৰ ওলাই গৈছে, ভঙা নাই বাৰু। তাৰপিছত স্কুটিৰ এখন গ্লাছ ওলাই গৈছে। তাৰপিছত মই সেইখিনি সময়ত মই মানে কালি দৌৰাদৌৰি মিটিং শেষ হৈয়ে মই গুচি আহিলোঁ। তাৰপিছত মোৰ পিছে পিছে আকৌ দুজনী বাইদেউ আহি আছিলে, সেই বাইদেউ দুজনীও মোক লগ পালে। তাৰপিছত বাইদেউ দুজনীৰ লগত সিহঁতেও, তাৰপিছত মই যেতিয়া চিঞৰিছিলোঁ সেইখিনি মই মানুহ নাই, দুজনীমান তিৰোতা মানে ছাগলী পানী খোৱাবলৈ আহিছিলে, সেই তিৰোতা দুজনীয়ে দৌৰি দৌৰি আহিছে, আহি চালে। তাৰপিছত মোক এইবিলাক ধুৱাই চুৱাই দিলে, তেতিয়া বাইদেউহঁত আহি পোৱা নাই। তাৰপিছত এইবিলাক ধুৱাই চুৱাই, তাৰপিছত গছৰ পাত কিবাকিবি গছৰ পাত লগাই চগাই দিলে আৰু। তাৰপিছত সেই বাইদেউ দুজনীৰ লগতে মই আৰু এনেকৈ 2-3 কিলোমিটাৰমান আকৌ স্কুটি চলাই আহিলোঁ। ভাবিলোঁ পাৰিম নেকি, ইফালে জ্বলি আছে। তাৰপিছত আৰু তাত ইমান পথাৰৰ মাজত স্কুটি থওঁ ক'ত। তাৰপিছত আহিলোঁ, আহি আহি মানে আধা বাট যেতিয়া 3-4 কিলোমিটাৰ পালোঁ, তাৰপিছত মই নোৱাৰোঁ আৰু স্কুটি চলাব। তাৰপিছত ভাবিলোঁ লৈ আহিম কেনেকৈ, নেশ্যনেল হাইৱে আহিব লাগিব মই 12 কিলোমিটাৰ, নেশ্যনেল হাইৱেটো কিমান ভিৰ হয়। তাৰপিছত 12 কিলোমিটাৰ আহিব, বাইদেউহঁতে অকল নালাগে স্কুটি লৈ যাব, হেৰি কৰক আমাৰ স্কুটিতে যাওঁ বলক, আৰু আপোনাৰ স্কুটিখন থৈ যাওঁ। তাৰপিছত মই যিখিনি তেজপুৰ ছাগলী আহত বুলি ঠাই আছে সেইখিনিত মানে মোৰ স্কুটিখন থৈ দিলোঁ এঘৰ মানুহৰ তাত। এইফালে মানে স্কুটি যে কাৰো এজনৰ স্কুটিত মানে কোনো ফাৰ্ষ্ট এইড একো নাই, মলম চলম সেইবিলাক একো নাই, আচলতে সেইবিলাক ৰাখিব লাগে। এইবাৰৰ পৰা যে মই
মোৰ স্কুটিটো ৰাখিমে, মোৰ হাজবেণ্ডৰ স্কুটিটো মই ডেটল, মলম, বেণ্ডেজ এইখিনি বস্তু ৰাখি থ'ম দে। কালি মই যেনেকুৱা মানে হৈছে, মই আগতে এইটো কথা মই কেতিয়াও মনত অহাই নহয় দেই, স্কুটিত সেইখিনি বস্তু ৰাখিবলৈ। কালি মই ইমান মেডিচিন বিচাৰি সেইখিনি সময় যে ফাৰ্মাচীও বন্ধ। তাৰপিছত আহি এখন দোকানত পালোঁ, টায়াৰ বিক্ৰী কৰা দোকান, তাত বহিলোঁ। সেই দোকানৰ দোকানীজনৰ ল'ৰাটোৰ মানে বাইকত এইখিনি অকণমান মলম চলম আছিলে, তাৰপিছত ল'ৰাটো তাৰ বাইকৰ পৰা সেইখিনি উলিয়াই মা এইবিলাক বাইদেউহঁতে লগাই দিলে, লগাই চগাই বেণ্ডেজ চেণ্ডেজ বান্ধি, তাৰপিছত ছাগলী আহঁতত মই স্কুটিখন থৈ বাইদেউৰ স্কুটিত উঠি গুচি আহিলোঁ। আহিয়ে ডাইৰেক্ট নাৰ্ছিংহোমত সোমাই গ'লোঁ তেজপুৰত। নাৰ্ছিংহোমত বাইদেউ মোক নমাই দিলে, তাৰপিছত এওঁ মাইনাক লৈ গুচি গৈছে। তাৰপিছত ডক্টৰক দেখালোঁ, বেজি চেজি দিলে, মেডিচিন দিলে, তাৰপিছত কৈছে একো ভঙা চিঙা হোৱা নাই, তাৰপিছত এই কিন্তু ভৰি কলা ফুলৰ মানে মাংস থেতেলা খালে বুলি কৈছে, সেইকাৰণে পুৰা টান হৈ আছে কলা ফুলটো। তাৰপিছত এনেকৈ আছোঁ আৰু এতিয়া হাত ভঙা হাত লৈ। তাৰপিছত ৰাতি মানে শোৱা টাইমত এইখিনি ডিঙিটো অকণমান বিষা বিষা নিচিনা পালোঁ, মই কৈছোঁ এইখিনি অলপমান বিষাইছে। তাৰপিছত আজি ৰাতিপুৱাৰ পৰাতো এই ডিঙিৰ এইখিনি বহুত বিষ, মানে কি হ'ল, মই এই ৰাইট ছাইডে পৰিলোঁতো গোটেইখিনি দুখ পাইছোঁ, ৰাইট ছাইডৰ হাত ভৰি এইবিলাক ৰাইট ছাইডে পৰিলোঁ, ৰাইট ছাইডে পৰোঁতে হৈ ডিঙিৰ এনেকৈ টান খালে চাগে, মোৰ টান খাওঁতে এইখিনি বস্তু, সেইকাৰণে মোৰ বহুত বিষাই আছে। গৰম পানীৰ সেক লৈ আছোঁ, মই দেখুৱাই আছোঁ আপোনালোকক, এইটো গৰম পানী সেক লোৱা, এইটোতে মই এনেকৈ অকণমান সেক লৈ আছোঁ। এওঁ আৰু কৈছে ফিজিঅ' কৰিব যাব লাগিব নেকি, ফিজিঅ'থেৰাপি, কিন্তু নাই, মই আজি চাই লওঁ, আজি যদি নকমে তেনেহ'লে কাইলৈ ফিজিঅ'থেৰাপি তাত যাব লাগিব। এইখিনি মানে বিষাই আছে আৰু, এনেকৈ আছোঁ আৰু এতিয়া এই হাত ভঙাত, মানে এটাৰ পিছত এটা কিবা নহয় কিবা মোৰ মানে হৈয়ে আছে। ট্ৰান্সফাৰৰ পিছত মাইনাৰ হ'ল, মাইনাৰ ভালকৈ এতিয়াও ভালকৈ ভালেই হোৱা নাই, তাৰপিছত আকৌ মোৰ হ'ল দাঁতৰ প্ৰব্লেম, দাঁতৰ প্ৰব্লেমৰ কাৰণে ডক্টৰ তাত গৈয়ে আছোঁ। কালি পৰহিও গৈছিলোঁ, কালি সেই দাঁতো বিষাই আছিলে, মিটিঙতে মই ক'লোঁ দাঁত বিষাই আছে, তেনেকৈ দাঁতৰ বিষ। এফালে মাইনাৰ টেনশ্যনো আছে, তাই স্কুলৰ পৰা আহি ক'ত আছে কি কৰিছে, সেনেকৈ মানে এনেকৈ আহি থাকোঁতেই হ'ল নেকি হে, কিন্তু তথাপিও মানে ভগৱানক মানে ধন্যবাদ দিছোঁ যাতে সৰুতে হৈ গ'ল ন মোৰ এক্সিডেণ্টটো, যেনেকৈ মানে মই মাজপাতত তেনেকৈ পৰিছোঁ, হেৰি কৰিছোঁ, ভৰি হাত যে একো নাভাঙিলে, মই যে মানুহটো ঠিক চাল বকলা গ'লেও মানুহটো যে ঠিকেই আছোঁ, নহ'লে কি হ'ল হয় ভাবকচোন। এতিয়া মাও নাই লগত, মাইনাক মই মানে স্কুলত পঠিয়াই আছোঁ, এওঁ লৈ যায়, গতিকে সেইকাৰণে ভগৱানক বহুত বহুত মানে ধন্যবাদ দিছোঁ আৰু, বহুত হেৰি কৰিছোঁ আৰু, যাতে মোৰ এই হেৰিটো এক্সিডেণ্টটো যে সৰুতে হৈ গ'ল, যে বহুত ডাঙৰকৈ যে নহ'ল, এইখিনিয়ে মই আপোনালোককো জনাই থ'লোঁ। আশীৰ্বাদ কৰিব সোনকালে যাতে ভাল হওঁ, ডিউটি যাব পাৰোঁ, এনেকৈ হাত ভৰি ভঙা নিচিনা হৈ থাকি ঘৰত থাকিও ভাল নালাগে, চব কাম কৰিব নোৱাৰি এনেকৈ আছোঁ। মাইনাৰ স্কুল গৈছে, এতিয়া আহিব আৰু 12টাত, গতিকে আজি ভিডিঅ'টি ইমানতে সামৰোঁ। ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু আশীৰ্বাদ কৰিব যাতে সোনকালে মোৰ ভাল হৈ যায়।